আজিৰে পৰা দেশৰ বহুকেইখন ৰাজ্যৰ লগতে অসমতো খুলি দিয়া হৈছে শ্বপিং মল, হোটেল, ৰেষ্টুৰেণ্ট আৰু ধৰ্মীয় উপাসনাস্থলী। দেশৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে জাৰি কৰা কেইবাটাও নিৰ্দেশনা পালন কৰি এইসমূহ খুলিব পাৰিব কৰ্তৃপক্ষই। আজি গুৱাহাটীতো নীতি নিৰ্দেশনা পালন কৰি শ্বপিং মল, ৰেষ্টুৰেণ্ট আৰু ধৰ্মীয় উপাসনাস্থলী সৰ্বসাধাৰণৰ কাৰণে মুকলি কৰি দিয়া হৈছে। গুৱাহাটীৰ পৰা এক বিশেষ প্ৰতিবেদন। আজিৰে পৰা খুলিল শ্বপিং মল, হোটেল, ৰেষ্টুৰেণ্ট, ধৰ্মীয় উপাসনাস্থলীও সৰ্বসাধাৰণৰ কাৰণে মুকলি। দেশত 1 জুন তাৰিখৰ পৰা বলবৎ থকা আনলক ওৱানৰ জৰিয়তে আজিৰে পৰা দেশৰ বহুকেইখন ৰাজ্যৰ লগতে অসমতো খুলি দিয়া হৈছে শ্বপিং মল, হোটেল, ৰেষ্টুৰাঁ আৰু ধৰ্মীয় উপাসনাস্থলী। চৰকাৰৰ কঠোৰ নীতি নিৰ্দেশনাৰ মাজত অনুষ্ঠান প্ৰতিষ্ঠানসমূহত দেখা গ'ল সামাজিক দূৰত্ব আৰু চাফ চিকুণতা বৰ্তাই ৰখাৰ দৃশ্য। আজিৰে পৰা খোল খালে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে অসমৰো ধৰ্মীয় অনুষ্ঠানসমূহ কামাখ্যা মন্দিৰৰ বাদে অসমত খোল খোৱা প্ৰায় সকলোবোৰ অনুষ্ঠানতে চৰকাৰী নীতি নিয়ম পালনৰ উদাহৰণ আমি দেখিবলৈ পাইছোঁ আৰু ইয়াৰ জ্বলন্ত উদাহৰণ আমি দেখিবলৈ পালোঁ গুৱাহাটী মহানগৰীস্থিত প্ৰখ্যাত উগ্ৰতাৰা মন্দিৰ দেৱালয়ত। গুৱাহাটীৰ কামাখ্যা মন্দিৰৰ বাদে ৰাজ্যৰ প্ৰায় সকলো ধৰ্মীয় অনুষ্ঠান আজি ভক্তৰ বাবে মুকলি কৰি দিয়া হ'ল। অৱশ্যে ভক্তসকলে কেতবোৰ নীতি নিৰ্দেশনা অনুসৰি পূজা অৰ্চনা কৰিব পাৰিব। লক্ষণীয় যে ধৰ্মীয় অনুষ্ঠানসমূহত প্ৰতি ঘণ্টাত 20 জন লোককহে প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হৈছে। আজি গুৱাহাটীৰ উগ্ৰতাৰা মন্দিৰ ভক্তৰ বাবে মুকলি কৰি দিয়া হয়। সামাজিক দূৰত্ব বৰ্তাই ৰাখি এজন এজনকৈ ভক্তক মন্দিৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। আজি একদম আপোনাৰ একদম ৰাজহুৱাভাৱে আমি মানে মন্দিৰৰ দৰ্জাবিলাক খুলি দিছোঁ। গতিকে চৰকাৰৰ যিটো হেৰি নীতি নিয়ম, সেই চৰকাৰৰ নীতি নিয়মবিলাক আমি পালন কৰি ইতিমধ্যে আমি হেণ্ড চেনিটাইজাৰৰ আমি ব্যৱস্থা কৰিছোঁ। লগতে আমি বহিৰ মানে তেওঁলোকৰ নাম, এড্ৰেছ, ফোন নম্বৰ আদি ৰখাৰ কাৰণে আমি তাত আমাৰ মন্দিৰৰ ফালৰ পৰা থকা যি হোমগাৰ্ড, সেই হোমগাৰ্ড তাত এপ্লাই কৰিছোঁ। তেওঁলোকে তাত এণ্ট্ৰি কৰি আছে আৰু এজন এজনকৈ আমি মন্দিৰত যাত্ৰী সোমোৱাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আৰু লগতে দেওবিলাককো কৈছোঁ যে আপোনালোকে যেতিয়া নেকি মন্দিৰত থাকিব, ভিতৰত থাকিব, তেতিয়া আপোনালোকে মাস্ক পিন্ধিব লাগিব আৰু লগতে আঙুলিৰে আপুনি তিলক দিব নোৱাৰিব কপালত। ইফালে আজিৰে পৰা খুলি দিয়া হয় গুৱাহাটীৰ শ্বপিং মলসমূহ। শ্বপিং মলসমূহত সামাজিক দূৰত্ব বজাই ৰখাৰ কঠোৰ নিৰ্দেশ জাৰি কৰা হৈছে। কৰোনা মহামাৰীৰ ফলত স্তব্ধ হৈ পৰা ৰাজ্যখনে আজিৰ পৰা যেন এক গতি লাভ কৰিছে। সম্পূৰ্ণ 75টা দিনৰ বন্ধৰ অন্তত গৃহ মন্ত্ৰণালয়ে নিৰ্ধাৰিত কৰি দিয়া সকলোখিনি নীতি নিয়ম সুচাৰুৰূপে পালন কৰি আজিৰে পৰা শ্বপিং মল, উপাসনা গৃহ, হোটেল, ৰেষ্টুৰেণ্ট ইত্যাদিসমূহ জনসাধাৰণৰ বাবে খোলা ৰাখিছে। ইয়াৰ পূৰ্বে এই ঠাইখিনি ভালদৰে ভিতৰে বাহিৰে চেনিটাইজ কৰি সম্পূৰ্ণ হাইজিন মেইনটেইন কৰা বুলিও আমি জানিব পাৰিছোঁ। শ্বপিং মলৰ প্ৰৱেশ পথত চেনিটাইজাৰ আৰু উষ্ণতা জোখা যন্ত্ৰৰে প্ৰত্যেকজন কৰ্মচাৰী আৰু গ্ৰাহকক প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হৈছে। অৱশ্যে শ্বপিং মলসমূহত গ্ৰাহকৰ উপস্থিতি নিচেই কম দেখা গ'ল। তো কালি আমি হল ষ্ট'ৰ আমি চেনিটাইজ কৰিছোঁ, ফ্ল'ৰ আৰু প্লাছ আমাৰ যোনবোৰ ৰেলিং চেলিং আছে সেইবোৰো চেনিটাইজ কৰিছোঁ। ইভেন যদি কাষ্টমাৰৰ কাৰণে কাষ্টমাৰ যিমান আহিব তেওঁলোকক আমি টেম্পাৰেচাৰ চেক কৰা হ'ব, লগতে আমি মাস্ক নেচেচেৰী কৰা হৈছে, মাস্কৰ কাৰণে আমি মাস্ক পিন্ধি আহিব লাগিব। প্লাছ আমি অহাৰ পিছত তেওঁলোকক ইয়াতে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিব কাৰণে চব ফ্ল'ৰতে আমি চাইনেজেচ ইউজ কৰিছোঁ যাতে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰে। সেইদৰে হোটেল ৰেষ্টুৰেণ্টসমূহতো সকলো নীতি নিয়ম মানি আজিৰে পৰা গ্ৰাহকৰ বাবে মুকলি কৰা হৈছে। লক্ষণীয় যে হোটেল ৰেষ্টুৰেণ্টসমূহত সামাজিক দূৰত্ব বজাই ৰাখি এটা সময়ত 50% লোককহে প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া হৈছে। থলুৱা খাদ্য সম্ভাৰৰ লেখত ল'বলগীয়া বিপণী ভূত জলকীয়াৰ স্বত্বাধিকাৰী অঞ্জলি বৰাই দূৰদৰ্শনৰ সৈতে হোৱা এক সাক্ষাৎকাৰত এনেদৰে কয়। যিহেতু আমাক অসম চৰকাৰে আমাক বহুতখিনি ৰেহাই দিছে, কিছু বস্তুত আমাক শিথিল কৰিছে, সেইকাৰণে চৰকাৰক আমি ধন্যবাদ দিব খুজিছোঁ। আৰু লগতে আমি হাইজিনটো মেইনটেইন কৰিব লাগিব, কিটচেনতে হওক আৰু গেষ্টক হওক আকৌ মোৰ ষ্টাফকে হওক। গতিকে আমি যিখিনি দিছে আমি সেইখিনি গোটেই গাইডলাইন পালন কৰিম আৰু সকলোকে কৈছোঁ ডিষ্টেঞ্চটো মেইনটেইন কৰিব দিছে। আমি 1 মিটাৰ ডিষ্টেঞ্চত আমি এখন এখন টেবুল আমি এৰি পেলাই আমি গেষ্টক আমি ছাৰ্ভ কৰিম। আকৌ ডিছপজেবল
প্লেট গ্লাস আমাক এইবোৰ ইউজ কৰিব দিছে গতিকে আমি গোটেইখিনি মানিবলৈ আমি সাজু এতিয়াৰে পৰা এই নীতি নিয়মসমূহ হোটেল ৰেষ্টুৰা শ্বপিং মলসমূহে সঠিক ৰূপত পালন কৰিছেনে নাই সেই সন্দৰ্ভত দৃষ্টি নিবদ্ধ থাকিব অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ কমল বৰা পমি শইকীয়া ডিডি অসম গুৱাহাটী আজিৰে পৰা ৰাজ্যৰ বিভিন্ন ঠাইৰ মঠ মন্দিৰ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হৈছে প্ৰশাসনৰ কঠোৰ নীতি নিৰ্দেশনাৰ মাজেৰে ভক্তসকলক মন্দিৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে ডিডি নিউজৰ এক বিশেষ প্ৰতিবেদন লকডাউনৰ 78টা দিনৰ পাছত খোল খালে ৰাজ্যৰ মঠ মন্দিৰ কঠোৰ নীতি নিয়মৰ মাজেৰে ভক্তৰ বাবে মুকলি উপাসনাস্থলী হ'ব এয়া ইতিহাস প্ৰসিদ্ধ শিৱসাগৰৰ শিৱদৌল দেশজুৰি বলবৎ কৰা লকডাউনত বিগত 78টা দিন বন্ধ হৈ আছিল শিৱদৌল আজিৰে পৰা চৰকাৰে জাৰি কৰা কঠোৰ নিৰ্দেশনাৰ মাজত শিৱদৌলৰ দুৱাৰ আজি পুৱা 8 বজাত ভক্তৰ বাবে মুকলি কৰি দিছে চৌহদত প্ৰৱেশ কৰা প্ৰতিজন লোকৰ বাবে চেনিটাইজাৰে হাত ধোৱা মাস্ক পিন্ধা উষ্ণতা জোখা বাধ্যতামূলক কৰা হৈছে তদুপৰি সময়ে সময়ে মন্দিৰৰ চৌহদ চেনিটাইজ কৰাৰ ব্যৱস্থাও কৰিছে বিগত আমি প্ৰায় আঢ়ৈ মাহৰ পিছত আজি প্ৰথম আজি দোলপাংগন খুলিছোঁ আৰু আজি যিহেতু সোমবাৰ প্ৰথম ভক্তপ্ৰাণ ৰাইজ আমাৰ শিৱদৌললৈকে আহিছে শিৱ পূজা কৰিবলৈ এইখিনি কৰোঁতে আমাৰ যিখিনি চৰকাৰী নীতি নিৰ্দেশনা আমাৰ আছে সেইখিনি মানি চলিছোঁ আমি প্ৰথমতে প্ৰাংগণলৈ অহা প্ৰথমতে আমি থাৰ্মল যিটো টেষ্ট কৰা হয় ৰোগৰ লক্ষণ আছেনে নাই সেইটো চাইছোঁ মাস্ক পিন্ধাটো বাধ্যতামূলক আৰু 65 বছৰ ঊৰ্ধৰ 10 বছৰ অনুৰ্ধৰ আৰু গৰ্ভৱতী মহিলা আমি আহিব দিয়া নাই আৰু অহাৰ প্ৰাকখনতে আমি টেষ্ট কৰাৰ পাছতে আমাৰ অস্থায়ী কাৰ্যালয় এটা আছে তাত প্ৰৱেশ কুপন সংগ্ৰহ কৰিব লাগিব আৰু সেই কুপন সংগ্ৰহ কৰি আমি যিটো 6 ফুটৰ যিটো ব্যৱধান আমি কিছুমান চাৰ্কুল বনাই দিছোঁ চক্ৰ বনাই দিছোঁ তাত তেওঁলোকে সেইমতে আহিছে আৰু তাত হাত ধুই চেনিটাইজাৰ কৰি পেলাই আহিছে আহি পেলাই শাৰী পাতি ভিতৰলৈ গৈছে কুণ্ডলৈ আমি একেলগে যিহেতু কুণ্ডৰ ভিতৰলৈ যোৱা গৰ্ভগৃহলৈ যোৱা ৰাস্তাটো আমাৰ যথেষ্ট ঠেক সেইকাৰণে আমি প্ৰত্যেকবাৰ দুজনকে দিছোঁ ভক্তজন ৰাইজ গৈছে তেখেতসকলে তাত দৰ্শন কৰিছে আশীষ লৈছে আৰু অন্য এটা পথেৰে সোঁফালে দেখিব সেইফালেদি ওলাই আহিছে ইফালে দৰং জিলাতো আজিৰে পৰা বিভিন্ন মঠ মন্দিৰ খুলি দিয়া হয় জিলাখনৰ ঐতিহাসিক খটৰা সত্ৰত সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰি ভক্তসকলে নাম প্ৰসংগ কৰে চৰকাৰী নীতি নিয়ম অনুসৰি মঙলদৈ চহৰৰ শিৱ মন্দিৰ নৱগ্ৰহ মন্দিৰ আৰু সনাতন ধৰ্মসভাও খুলি দিছে মন্দিৰ খোলাৰ কাৰণে আমাৰ খুব আনন্দ লাগিছে আজি 75 দিনৰ পৰা মন্দিৰটো খুলিছে আমি ভক্তবিলাকৰ কাৰণে চেনিটাইজাৰ আৰু পানীটো ৰখা হৈছে তাৰ হাত ধুই পেলাই এজন এজনকৈ সোমাব দিয়া হৈছে ভক্তবিলাকৰ কাৰণে 1 মিটাৰ ডিফাৰেঞ্চ কৰি আমি ৰখা হৈছে ইয়াত সেনেকৈ ভক্তবিলাকক অহা হৈছে আজিৰ পৰা আৰু নতুন বহুত ভাল লাগিছে আনন্দ লাগিছে আনহাতে কামৰূপ জিলাৰ ইতিহাস প্ৰসিদ্ধ দৌল গোবিন্দ দীৰ্ঘেশ্বৰী দীপ্তেশ্বৰী মা চণ্ডিকা হাজোৰ হয়গীপ মন্দিৰ ইত্যাদি দৰ্শনাৰ্থী তথা ভক্তৰ বাবে খুলি দিয়া হয় ৰঙিয়াৰ জামে মছজিদ আৰু বকুৰ গীৰ্জাত সীমিত সংখ্যক ভক্তৰে নামাজ তথা বিশেষ প্ৰাৰ্থনাৰ আয়োজন কৰা হয় ডিডি নিউজ গুৱাহাটী